ফাগুণ মাহত এই ফুলটো আপোনালোকে খালেনে আমি কিন্তু খালোঁ বাঁহ কাঠিতা ৰেচিপি এটা লৈ আহিছোঁ গেছৰ ওপৰত কেৰাহী এখন পাতি দিছোঁ তাত অকণমান মিঠাতেল দিছোঁ লগত দিছোঁ অকণমান ফুৰণ এটা শুকান জলকীয়া কাটি থোৱা পিঁয়াজ থেতেলাই থোৱা নহৰু অকণমান দি ভাজি লৈছোঁ এমুঠিৰ জোখত মগুৰালি আৰু জহা চাউল তিয়াই ৰাখিছিলোঁ আৰু সেই গোটেইখিনি ইয়াতে দি ভাজি লৈছোঁ আৰু ঢাকনিখন লগাই দিছোঁ কিছু সময়ৰ পিছত ঢাকনিখন উঠাই পেলাই সোৱাদ অনুসৰি নিমখ দুটা কেঁচা জলকীয়া দি অকণমান লৰাই পেলাই ভাজি হৈ যোৱাৰ পিছত দি দিছোঁ এয়া অকণমান গৰম পানী এই তিতাবিধ আপোনালোকে কেনেকৈ খাই এবাৰ কমেণ্ট কৰি জনাব এই ৰেচিপিটো সেইদিনাখন মই বৰমাজনীৰ ঘৰত খাইছিলোঁ খুব ভাল লাগিলে সেইকাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ উতলি অহাৰ পাছত দিছোঁ তিতাফুলখিনি আৰু দুচামুচৰ জোখত ক'লা খাৰ সাধাৰণতে তিতাত খাৰ নাখায় বুলি কয় কিন্তু বৰমাজনীয়ে কৈছিলে খালে হেনো বহুত ভাল লাগে আৰু থেতালৈ লোৱা নহৰু থেতালৈ লোৱা আদা অকণমান দি দিলোঁ আৰু এয়া সিজি হৈ গ'ল একেবাৰে শেষত দিলোঁ ধনিয়াৰ ওপৰত আৰু গেছৰ ফ্লেমটো হৈ দিলোঁ খাবৰ সময়ত অকণমান কেঁচা মিঠাতেল দি দিলোঁ এয়া হৈ গ'ল তিতা ফুলৰ ৰেচিপি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিলৈ আহিব